মই জিতু দাস, মোৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। মই আজি জনাম আপোনালোকক বৈয়াৰ বি ওৱান এইটোৰ বিষয়ে জনাম আপোনালোকক। আপোনালোকে ধৰিব পাৰিছে এইটো কি হয়? এইটো বৈয়াৰ আপোনাৰ BYM1 আপোনাৰ মাইক হয়। যদি আপুনি এটা টিকটক ভিডিঅ' বনায় বা ইউটিউব ভিডিঅ' বনায় তেতিয়াহ'লে আপোনালোকৰ এইটোৰ প্ৰডাক্ট খুবেই প্ৰয়োজন। যদি আপোনালোকে এটা ভিডিঅ' বনাম বুলি ভাবিছে বা টিকটকত ভিডিঅ' বনাম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে এইটো মাইক ল'ব পাৰে। এইটো এমাজনৰ পৰা কিনিলে আপোনালোকে ফ্লিপকাৰ্ট এমাজন যিকোনৰ পৰা কিনিব পাৰিব এই মাইকটো। মোৰ চাউণ্ড কোৱালিটি আপোনালোকে কেনেকুৱা পাইছে জনাবচোন। আহক আমি এতিয়া বক্সটোৰ ভিতৰত কি কি আছে চাই লওঁ। মই প্ৰথমতে কৈ দিওঁ, এইটো কোনো প্ৰমোশ্যন ভিডিঅ' নহয়, জাষ্ট মই প্ৰডাক্টটো কিনিলোঁ সেইবাবে আপোনালোকক দেখুৱালোঁ। যদি আপোনালোকৰ প্ৰডাক্টটো ভাল লাগিছে তেতিয়াহ'লে কিনিব পাৰে। যদি আপোনালোকে এটা ভাল ভিডিঅ' বনাম বুলি ভাবিছে, যেনেকৈ আপোনালোকৰ টিকটকত JSB হওক বা ইউটিউবাৰ ডিম্পুবোৰ হওক, সিহঁতে এইটো মাইকে ইউজ কৰে। আপোনালোকৰ এটা ভিডিঅ'ত আপোনাৰ ভাল চাউণ্ড লগাব লাগিলে এনেকুৱা এটা মাইকৰ খুবেই প্ৰয়োজন, মানে কম টকাত। আৰু আপুনি এমাজনত, মই কিনিলোঁ 800 টকাত, আপুনি এমাজন ফ্লিপকাৰ্ট যিকোনৰ পৰা কিনিব পাৰিব। এইটো আপুনি বক্সটো খুলিলে এনেকৈ দেখা হ'ব, এনেকুৱা এটা বক্স থাকিব, এনেকুৱা পেকিঙত আহিছে। এমাজনৰ পেকিং খুবেই ধুনীয়া আজিকালি দেখিছে আপুনি, বৈয়াৰ BYM1 এনেকৈ লিখা থাকিব, পেকেটটো এনেকৈ থাকিব, পিছবিঘা আপোনাৰ ফিচাৰ চেঞ্চ স্পেচিফিকেশ্যন লিখা থাকিব। আহক আমি বক্সটো অ'পেন কৰি চাওঁ ভিতৰত। পেকিং ঠিক আছে, যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। বক্সৰ ভিতৰত তেনেকুৱা এখন মনা পাব আপোনালোকে, তাৰ ভিতৰতে গোটেইখিনি প্ৰডাক্ট মানে ভৰোৱা আছে। আপোনাৰ মাইক আৰু মাইকৰ তলত আপোনাৰ এটা সৰু পেকেট আছে আপোনালোকৰ, মানে গোটেইখিনি তাত এটা বেটেৰী আপোনাৰ মাইকৰ ওপৰত লগা এই কপাহৰ দৰে বস্তুটো পাব, বাকী আৰু বিশেষ নাই। এইখিনি ক্লিপ এটা পাব, বছ এইখিনি প্ৰডাক্টে আপোনালোকে পাব। যদি ভিডিঅ'টো ভাল লাগিছে ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।